কুকুরে যেনেকে সল পালে ডিঙিলে জপিয়াই ঠিক তেনেকে তয়ো জপিয়াইছ এতিয়া তোক আমি ইমান বিশ্বাস কৰিছিলো তয়ে এনেকুৱা কৰিবি বুলি কেতিয়াও ভবা নাছিলো আমি বাইদেউ মোৰ ছোৱালীজনী হপত মই তেনেকুৱা কৰা নাই বাইদেউ মোক চকুৰ পানীৰে আৰু দুৰ্বল নকৰিবা মই বিয়াহে হৈছো তোমালোকৰ পৰা আঁতৰি যোৱা নাই নহয় আমাৰ ভাড়া ঘৰটোতে বিৰক থাকিবলৈ দিম আৰু আমি ইয়াতে থকাৰ কথা ভাবিছো কহুৱা বনৰ চাহ উপভোগ কৰক আজি নিশা 8:30 বজাত